এতিয়া আমাক এই কুৱেশ্যনটো কৰিবলৈ কৈছে হা ইভালুৱেট লগ চেভেন এইট্টি ফ'ৰ বেচ কি হৈছে টু ৰুট ছেভেন ঠিক আছে মই এটা কাম কৰোঁ ইয়াক কেনেকৈ লৈ ল'বা লেট লগ চেভেন এইট্টি ফ'ৰ আগৰটোৰ নিচিনা হয় টু ৰুট ছেভেন ইকুৱেল টু এক্স বুলি ধৰি ল'বা ঠিক আছে কিন্তু আমি জানো উই ন' ডেট এটা ফৰ্মত এনেকৈ ফৰ্মত থাকিলে কি হৈ যায় উই ন' অকণমান আগত যে মই পাহি পাইছিলোঁ এই টু ডি পাৰ এক্স ইকুৱেল টু বি এনেকুৱা এইটো এইটো কি এক্সপনেণ্ট ফৰ্মত আছে আৰু লগাই থিমিক ফৰ্মটো কি হৈ যাব লগ কি হৈ যায় বি এ টো বেচ হৈ যায় ইকুৱেল টু এক্স আৰু যদি বস্তুটো এনেকুৱা থাকে এনেকুৱা যদি থাকে এইটো কেনেকুৱা হৈ যাব ইয়াৰ নিচিনা হৈ যাব এতিয়া এই বস্তুটো কেনেকুৱা ধৰ পৰা আছে ইয়াৰ নিচিনা আছেনে বি কি হৈ আছে ইয়াত ছেভেন এইট্টি ফ'ৰ এ কি হৈ আছে টু ৰুট ছেভেন গতিকে কি হৈ যায় ইয়াৰ পৰা ইয়ালৈকে যাবলৈ কি হৈ এ টু ডি পাৰ এক্স ইকুৱেল টু বি এতিয়া কি কৰিম টু ৰুট ছেভেন টু ডি পাৰ এক্স ইকুৱেল টু ছেভেন এইট্টি ফ'ৰ হৈ যাব হয়নে গ বস্তুটো কেনেকুৱা হৈ আছিলে লক ছেভেন এইট্টি ফ'ৰ টু ৰুট ছেভেন ইকুৱেল টু এক্স হয়নে এইটো ফৰ্মত আছিলে এই টু ডি পাৱাৰ এক্স ইকুৱেলটো কি হৈ যাব বি হৈ যাব ইয়াত কি হৈ যাব খালি টু ৰুট ছেভেন টু ডি পাৱাৰ এক্স ইকুৱেল টু কি হৈ যাব ছেভেন এইট্টি ফ'ৰ হৈ যাব টু ৰুট ছেভেন টু ডি পাৱাৰ এক্স ইকুৱেলটো কি হৈ যাব ছেভেন এইট্টি ফ'ৰ হৈ যাব এতিয়া মই কি কৰিম ছেভেন এইট্টি ফ'ৰক ইয়াৰ নিচিনা বনাবলৈ চেষ্টা কৰিম ছামথিং টু ডি পাৱাৰ এনেকুৱা বনাবলৈ চেষ্টা কৰিম চ' আগৰ কুৱেশ্যনটো চোৱা যেনেকৈ মই ইয়াত ফ'ৰ ইয়াতো ফ'ৰ লৈ আহিলোঁনে ইয়াতো ফ'ৰ লৈ আহিলোঁ নে এতিয়া কটাকতি গুচি যাব তেতিয়া আমাৰে আৰাম হৈ যাব হয়নে ইয়াত খালী ইয়াৰ জেগাত কি লিখিব পাৰিম চেষ্টা কৰিম টু ৰুট ছেভেন ত' কেনেকৈ লিখিম ছেভেন এইট্টি ফ'ৰক ফেক্টৰাইজ কৰি দিয়া টু থ্ৰী জে ছিক্স ফ'ৰ টু ওৱান জে টু চেভেন ছেভেন জেৰ ঠিকে আছে এতিয়া ইয়াৰ জেগা গোটেই গতিকে এইটো এনেকৈ লিখা টু ৰুট ছেভেন টুটি পাৱাৰ কি হৈ আছে এক্স আৰু ছেভেন এইটি ফ'ৰ জেগাত কি লিখিবা এই গোটেইকেইটাই ইন্টু কৰি দিয়ে টু ইণ্টু টু ইণ্টু টু ইন টু টু ইণ্টু ছেভেন ইণ্টু চেভেন ছেভেন ঠিকে আছে তাৰপিছত আৰু এটা কাম কৰা এই ৰুট ছেভেন যে আছে এইপিনেও ৰুট ছেভেন থাকিব লাগিব ন এইকেইটা যেনেকৈ আছে তেনেকৈ থাকিব টু ইন টু টু ইন্টু টু ইন্টু টু চেভেনৰ জেগাত কেনেকৈ লিখি দিবা ৰুট ছেভেন ইণ্টু ৰুট ছেভেন ঠিক আছে আৰু ছেভেনৰ জেগাত কি লিখিবা ৰুট ছেভেন ইন্টু ৰুট ছেভেন ঠিক আছে ছেভেনৰ জেগাত কি লিখিলে ৰুট ছেভেন ইণ্টু ৰুট ছেভেন ছেভেনেই হ'ব ছেভেন ইনটো কি হ'ব ৰুট ছেভেন ইন্টু ৰুট ছেভেন কাৰণ ৰুট এ ইন্টু ৰুট এ কি হৈছে এ হৈছে হয়নে গতিকে এতিয়া কি কৰিবা টু ৰুট ছেভেন টু আহি গ'ল ছেভেনো আহি গ'ল দেখিলা নাই টু আহি গ'ল আৰু ৰুট ছেভেনো আহি গ'ল টু কেইটা আছে ওৱান টু থ্ৰী ফ'ৰ টু টু ডি পাৱাৰ ফ'ৰ আৰু ৰুট ছেভেন কেইটা আছে ওৱান টু থ্ৰী ফ'ৰ ৰুট ছেভেন টু ডি পাৱাৰ কি হ'ব ফ'ৰ হয় তাৰপিছত এতিয়া ডাইৰেক্টলি কি কৰিব টু ৰুট ছেভেন টু ডি পাৱাৰ এক্স ইকুৱেল টু এইটো কি লিখি দিবা ডাইৰেক্ট টু ৰুট ছেভেন টু ডি পাৱাৰ ফ'ৰ লিখি দিয়া ইকুৱেল হৈ গ'ল নাই টু ৰুট ছেভেন টু ৰুট ছেভেভেন মিলি গ'ল নাই তাৰপিছত টু ৰুট ছেভেন টু ৰুট ছেভেন কেনচেল আনচাৰটো কিমান হ'ব এক্স ইকুৱেল টু ফ'ৰ বুজি পালা একদম ইজি হয় আকৌ এবাৰ দেখাই দিছোঁ লগ ছেভেন এইট্টি ফ'ৰ টু ৰুট ছেভেন উলিয়াম আমাক উলিয়াবলৈ কৈছিলে বেষ্ট টু ৰুট ছেভেন ইয়াক কি বুলি ধৰি ল'ব এক্স বুলি ধৰি ল'ব এতিয়া মই এটা কথা জানো যে ৱিন এই টু ডি পাৰ এক্স ইকুৱেল দিবি এক্সপনেণ্ট ফৰ্মত থাকিলে লগাৰ্থিমিক ফৰ্মটো কি হৈ যাব লগ বি বেচ এ ইকুৱেল টু এক্স হৈ যায় হা আৰু যদি লগাৰ্থিমিক ফৰ্মত থাকে এইটো কি হৈ যাব এক্সপনেণ্ট ফৰ্মলৈ গৈ যাব এ ডি ডি পাৰ এক্স ইকুৱেলটো কি হৈ যাব বি হৈ যাব আৰু এইটো কি ফৰ্মত আছে লগাৰ্থিমিক ফৰ্মত আছে ন গতিকে কি হৈ যাব টু ৰুট ছেভেন টু ডি পাৰ এক্স ইকুৱেল টু কি হৈ যাব ছেভেন এইট্টি ফ'ৰ ঠিক আছে আৰু টু ৰুট ছেভেন টু ডি পাৰ এক্সেই হৈ আছে আৰু গতিকে ছেভেন এইট্টি ফ'ৰ জেগাত কি লিখিবা এনেকৈ মানে ডিভাইড কৰি গৈ থাকিবা গোটেইটো কি কি পালা তোমাৰ কি বুলি কয় ফেক্টৰাইজ কৰি কি কি পালা টু গোটেইকেইটাই লিখি দিবা ইয়াত তাৰপিছত মোক এটা কথা কয় ইয়াত যে ৰুট ছেভেন আছে ইয়াতো ৰুট ছেভেন থাকিব লাগিব নাই ছেভেনটো কেনেকৈ লিখিব পাৰিবা ৰুট ছেভেন টু ৰুট ছেভেন ছেভেন টু কেনেকৈ লিখিব পাৰিব ৰুট ছেভেন ইটো ৰুট ছেভেন গতিকে টু ৰুট ছেভেন টু ডিপাৰ এক্স টু কেইটা আছে টু টু ডিপাৰ ফ'ৰ ইনটো ৰুট ছেভেন কেইটা আছে চাৰিটা ৰুট ছেভেন টু ডি পাৰ ফ'ৰ টু ৰুট ছেভেন টু ৰুট ছেভেন কেনচেল এক্সিকেল কিমান ওলালে ফ'ৰ ওলালে ঠিক আছে ঠিক আছে তাৰপিছত নেক্সটটো মই এতিয়া নেক্সট ভিডিঅ'ত দি আছোঁ